2302টা পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছে। যিসকল কেণ্ডিডেটৰ এতিয়ালৈকে কোনো ধৰণৰ জবৰ অভিজ্ঞতা নাই, মানে ফ্ৰেছাৰ কেণ্ডিডেট, সেইসকল কেণ্ডিডেটেও ইয়াত আবেদন কৰিব পাৰিব। কেণ্ডিডেটৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি অনলাইন জমা দিব লাগিব। ইয়াত অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ পৰা অনলাইন যোগে আবেদন কৰিব পাৰিব। আৰু এটা গুড নিউজ দিব বিচাৰিছোঁ, যিসকল কেণ্ডিডেট মাত্ৰ মেট্ৰিক পাছ, সেইসকল কেণ্ডিডেটৰ ইয়াত ভেকেঞ্চি আছে। 2302টা পদ দুটা বিভাগত মুকলি হৈছে। এই ভিডিঅ'ত কম সময়ৰ ভিতৰতে সম্পূৰ্ণ তথ্য জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। প্ৰথম বিভাগটো হ'ল অসম ৰাইফলছত পোষ্ট মুকলি হৈছে। পোষ্টৰ নাম হ'ল টেকনিকেল আৰু ট্ৰেডছমেন গ্ৰুপ বি আৰু গ্ৰুপ চিৰ পোষ্ট মুকলি হৈছে। টোটেল পদ মুকলি হৈছে অসম ৰাইফলছত 1380, তাৰ ভিতৰত অসমত আছে 57। এতিয়া জানি লওক অসম ৰাইফলছত অসমত 57 কি কি পোষ্ট আছে। ইয়াতে চালক এক নম্বৰ হ'ল হাবিলদাৰ ক্লাৰ্কৰ 9টা পোষ্ট আছে। 2 নম্বৰ হ'ল নাইব সুবিধাৰ ৰিলিজিয়াছ টিচাৰৰ এটা আছে। 3 নম্বৰটো হ'ল হাবিলদাৰ অপাৰেটৰ ৰেডিঅ' এণ্ড লাইনত আছে 33। 4 নম্বৰত হ'ল ৱাৰেণ্ট অফিচাৰ ৰেডিঅ' মেকানিক 2টা পোষ্ট আছে। 5 নম্বৰত হ'ল ৰাইফলমেন আৰ্মাৰ 2টা আছে। তাৰপিছত 6 নম্বৰত নাইব সুবিধাৰ ব্ৰিজ এণ্ড ৰোডৰ আছে এটা। 7 নম্বৰত হ'ল ৰাইফলমেন লেবৰেটৰী এচিষ্টেণ্টৰ এটা আছে। ইয়াতে চলক 8 নম্বৰত উল্লেখ কৰিছে ৰাইফলমেন নাৰ্ছিং এচিষ্টেণ্ট 4টা আছে। তাৰপিছত 9 নম্বৰত ৰাইফলমেন আয়া আছে এটা। তাৰপিছত 10 নম্বৰত আছে ৰাইফলমেন ৱাশ্বাৰমেন 3টা আছে। এতিয়া জানি লওক অসম ৰাইফলছত এই পদসমূহত আবেদন কৰিবলৈ প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা কি হ'ব লাগিব। ইয়াতে চলক ইয়াতে উল্লেখ কৰিছে ট্ৰেড ব্ৰিজ এণ্ড ৰোড, আৰু ইয়াতে চালক কৈছে যে শিক্ষাগত অৰ্হতা হ'ব লাগিব। ইয়াতে উল্লেখ কৰিছে মেট্ৰিক পাছ, লগতে ITI বিচাৰিছে। ইয়াতে চালক চিভিল ইঞ্জিনিয়াৰিং ডিপ্ল'মা বিচাৰিছে, মেট্ৰিক পাছ কৰা হ'ব লাগিব, লগতে ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং কোৰ্চ কৰা হ'ব লাগিব, তেতিয়া আবেদন কৰিব পাৰিব। আৰু যিসকল কেণ্ডিডেট মাত্ৰ মেট্ৰিক পাছ হৈছে, সেইসকল কেণ্ডিডেটৰো ইয়াত ভেকেঞ্চি আছে, জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। এতিয়া জানি লওক যিটো ব্ৰিজ এণ্ড ৰোড কোনটো হ'ব। ইয়াতে চালক ইয়াতে উল্লেখ কৰিছে, ইয়াতে লিখাই আছে নাইব সুবিধাৰ ব্ৰিজ এণ্ড ৰোড, এই পোষ্টত আবেদন কৰিবলৈ চিভিল ইঞ্জিনিয়াৰিং পাছ কৰা হ'ব লাগিব। যিসকলে পলিটেকনিক পঢ়িছে বা ডিপ্ল'মা কোৰ্চ বুলি কয়, ডিপ্ল'মা কৰিছে চিভিল ইঞ্জিনিয়াৰিং ব্ৰাঞ্চলৈ, সেইসকলে আবেদন কৰিব পাৰিব। আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18ৰ পৰা 23ৰ ভিতৰত হ'ব লাগিব, আৰু ইয়াত ৰিলেক্সেশ্যন নটিফিকেশ্যনত চাব পাৰিব। আৰু ইয়াতে চালক ইয়াতে উল্লেখ কৰিছে মেল ফিমেল কেণ্ডিডেট আবেদন কৰিব পাৰিব, ইয়াতে উল্লেখ কৰিছে। তাৰপিছত আছিল ইয়াতে চালক ৰিলিজিয়াছ টিচাৰ আছিল ট্ৰেড নাইব সুবিধাৰৰ, এই পোষ্টত আবেদন কৰিবলৈ প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা বিচাৰিছে, গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব, ইয়াতে উল্লেখ কৰিছে, লগতে মাধ্যমা ইন সাংস্কৃতিক বা ভূষণ ইন হিন্দী হ'ব লাগিব, ইয়াতে উল্লেখ কৰিছে। আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18ৰ পৰা 30ৰ ভিতৰত হ'ব লাগিব, ইয়াতে উল্লেখ কৰিছে, ইয়াত ৰিলেক্সেশ্যন নটিফিকেশ্যনত চাব পাৰিব। এতিয়া জানি লওক হাবিলদাৰ অপাৰেটৰ ৰেডিঅ' এণ্ড লাইন, এই পোষ্টত আবেদন কৰিবলৈ প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা কি বিচাৰিছে। ইয়াতে উল্লেখ কৰিছে মেট্ৰিক পাছ কৰা হ'ব লাগিব, ইয়াতে উল্লেখ কৰিছে, লগতে ইয়াতে উল্লেখ কৰিছে 2 ইয়াৰ্ছ ট্ৰেইনিং কৰা হ'ব লাগিব, ইয়াতে উল্লেখ কৰিছে ৰেডিঅ' এণ্ড টেলিভিশ্যন বা ইলেক্ট্ৰনিক্স এই কোৰ্চ কৰা হ'ব লাগিব, তেতিয়া আবেদন কৰিব পাৰিব, ইয়াতে উল্লেখ কৰিছে। আৰু ইয়াতে উল্লেখ কৰি দিছে মেল কেণ্ডিডেট অনলি আবেদন কৰিব পাৰিব। আৰু ইয়াতে উল্লেখ কৰিছে 12 পাছ কেণ্ডিডেট আবেদন কৰিব পাৰিব, যিসকলে ফিজিক্স কেমেষ্ট্ৰি আৰু মেথমেটিক্সলৈ পাছ হৈছে সেইসকল কেণ্ডিডেট আবেদন কৰিব পাৰিব। আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18ৰ পৰা 25ৰ ভিতৰত হ'ব লাগিব। আৰু ইয়াতে চালক ৰাইফলমেন আয়া, এই পোষ্টত আবেদন কৰিবলৈ প্ৰাৰ্থীৰ মেট্ৰিক পাছ কৰা হ'ব লাগিব। যিসকল কেণ্ডিডেট ফিমেল হয়, সেইসকল কেণ্ডিডেট আবেদন কৰিব পাৰিব আয়া এই পোষ্টত, মেট্ৰিক পাছলৈ ফৰ্ম ফিল আপ কৰিব পাৰিব। আবেদন কৰা প্ৰাৰ্থীৰ বয়স বিচাৰিছে 18ৰ পৰা 25ৰ ভিতৰত হ'ব লাগিব, ইয়াত জনাই দিছে। আৰু ইয়াতে চালক ৰাইফলমেন লেবৰেটৰী এচিষ্টেণ্ট, এই পোষ্টত আবেদন কৰিবলৈ ইয়াতে কৈছে যে মেল কেণ্ডিডেট হ'ব লাগিব, ইয়াতে উল্লেখ কৰিছে, লগতে কৈছে যে মেট্ৰিক পাছ কৰা হ'ব লাগিব। মেট্ৰিকত ইংৰাজী বিষয়, গণিত, বিজ্ঞান, বায়'লজি বিষয় বিচাৰিছে, ইয়াত উল্লেখ কৰিছে। আৰু ইয়াতে চালক আবেদন কৰা প্ৰাৰ্থীৰ বয়স 18ৰ পৰা 23ৰ ভিতৰত বিচাৰিছে। নাৰ্ছিং এচিষ্টেণ্ট, ৰাইফলমেন নাৰ্ছিং এচিষ্টেণ্ট, এই পোষ্টত আবেদন কৰিবলৈ মেল কেণ্ডিডেট অৰ্থাৎ ল'ৰা কেণ্ডিডেট অনলি আবেদন কৰিব পাৰিব, মেট্ৰিক পাছলৈ আবেদন কৰিব পাৰিব, লগতে মেট্ৰিকত ইংৰাজী বিষয়, গণিত,
বিজ্ঞান আৰু বায়োলজি বিষয় থাকিব লাগিব ইয়াতে উল্লেখ কৰিছে 18ৰ পৰা 23ৰ ভিতৰত এজ লিমিট বিচাৰিছে আৰু ইয়াতে চালক ৰাইফলমেন আৰু মাৰ এই পোষ্ট মেল কেণ্ডিডেট আবেদন কৰিব পাৰিব যিসকলে মেট্ৰিক পাছ সেইসকল কেণ্ডিডেট আবেদন কৰিব পাৰিব তাৰপিছত ইয়াতে চালক ৱাৰেণ্ট অফিচাৰ রেডিও মেকানিক এই পোস্টত আবেদন করবলে মেট্রিক পাস করা হব লাগবে লগতে ডিপ্লোমা ইন রেডিও এন্ড টেলিভিশন টেকনোলজি বা ইলেকট্রনিক্স বা টেলিকমিউনিকেশন অর কম্পিউটার বা ইলেকট্রিক্যাল বা মেকানিক্যাল ইঞ্জিনিয়ারিং করা হব লাগবে ইয়াতে উল্লেখ করেছে সিলেকশন প্রসেস ফিজিক্যাল স্ট্যান্ডার্ড টেস্ট চমকই পিএসটি বলে কোয়া হয় তারপর ইয়াতে উল্লেখ করেছে ফিজিক্যাল এফিসিয়েন্সি টেস্ট হব তারপর রিটেন এক্সামিনেশন হব ইয়াতে উল্লেখ করেছে এতিয়া জানি লোক আবেদন কেতিয়ার পর করব পারব আবেদন করব পারব 2022 সনের জুন মাহর 6 তারিখ পর অনলাইন যোগে আবেদন করব পারব ইয়াতে উল্লেখ করেছে আর লাস্ট ডেট হল 2022 সনের জুলাই মাহর 20 তারিখ এতিয়া কাম করক এই ভিডিওর ডেসক্রিপশনত লিংক পাব লিংকত ক্লিক করে ডিটেলস খানি চাব পারব লগতে জুন মাহর 6 তারিখ পর অনলাইন যোগে আবেদন করব পারব এতিয়া জানি লোক দ্বিতীয় বিভাগটো দ্বিতীয় বিভাগটো হল ONGC অর্থাৎ আমি অয়েল এন্ড ন্যাচারাল গ্যাস কর্পোরেশন লিমিটেড বলে জানো চমুকৈ ONGC বলে জানো ONGCত টোটেল পদ মোগলি হয়েছে 922 পোস্টর নাম হল নন এক্সিকিউটিভ টোটেল পদ মোগলি হয়েছে 922 তার ভিতর অসমত 164 আছে ইয়াতে উল্লেখ করেছে আর ইয়াতে চাল কিছুমান ITI যিসকলে পাস করেছে ট্রেড লই ফিটিং ওয়েল্ডিং বা ডিজেল এইবিলাক ট্রেড লো যদি পাস করেছে জুনিয়র টেকনিক্যাল এই পোস্টত আবেদন করব পারব ইয়াত উল্লেখ করেছে আর ইয়াতে চালক জুনিয়র অ্যাসিস্ট্যান্ট অ্যাকাউন্টস এই পোস্টত আবেদন করবলে যিসকলে বিকম পাস হয়েছে লগতে কম্পিউটার সার্টিফিকেট আছে মিনিমাম 6 মাহর সেইসকল প্রার্থী আবেদন করব পারব লগতে ইয়াতে কয়েছে যে 30 WPM স্পিড হব লাগবে টাইপিং স্পিড ইয়াতে জনাই দিছে তারপর ইয়াতে চালক জুনিয়র অ্যাসিস্ট্যান্ট মেটেরিয়াল ম্যানেজমেন্ট এই পোস্টত আবেদন করবলে BSc পাস করা হব লাগবে লগতে ফিজিক বা ম্যাথ ম্যাথমেটিক অর্থাৎ গণিত বিষয় থাকিব লাগবে ইয়াতে উল্লেখ করেছে লগতে 30 WPM স্পিড টাইপিং স্পিড থাকিব লাগবে লগতে কম্পিউটার সার্টিফিকেট বিচাৰিছে আৰু ইয়াতে চালক বাকি যিবিলাক পোস্ট আছে ডিপ্লোমা কোর্স করা হব লাগবে জুনিয়র ইঞ্জিনিয়ারিং অ্যাসিস্ট্যান্ট এই পোস্টত আবেদন করবলে সিভিল ইয়াতে চালক সিভিল ইঞ্জিনিয়ারিং যিসকলে করেছে ডিপ্লোমা 3 বছর যিবিলাক কোর্স করেছে সিভিল ইঞ্জিনিয়ারিং ব্রাঞ্চ লৈ সেইসকল কেণ্ডিডেট আবেদন কৰিব পাৰিব ইয়াতে চালক ইলেকট্ৰনিক্স তাৰপিছতে 3 বছৰে ইয়াতে ডিপ্লোমা বিচাৰিছে ইলেকট্ৰনিক্স বা টেলিকম ইয়াতে উল্লেখ কৰি দিছে ONGCত বেছিভাগ ডিপ্লোমা পাছ কৰা কেণ্ডিডেটৰ জব আছে লগতে ITI পাছ কৰা কেণ্ডিডেটৰ জব আছে আৰু জুনিয়ৰ এছিষ্টেণ্ট একাউণ্টছ আৰু মেটেৰিয়েল মেনেজমেণ্টৰ যিসকলে বিকম পাছ হৈছে জুনিয়ৰ এছিষ্টেণ্ট একাউণ্টছ এই পোষ্টত আবেদন কৰিব পাৰিব আৰু জুনিয়ৰ এছিষ্টেণ্ট মেটেৰিয়েল মেনেজমেণ্ট BSc পাস করেছে লগতে ফিজিক্স বা ম্যাথমেটিক্স সাবজেক্ট লোক পাস করেছে এগুলো ক্যান্ডিডেট আবেদন করব পারব আর ইয়াতে ছিল কি ইয়াতে কইছে অ্যাপ্লিকেশন ফি দিব লাগবে জেনারেল OBC EWS 300 SCST PWD এক্স সার্ভিস মানে কোনো ধরনের অ্যাপ্লিকেশন ফি দিব না লাগে অনলাইন যোগে পেমেন্ট করব পারব ইয়াতে ছিল মে মাহর 7 তারিখের পর অনলাইন যোগে আবেদন প্রক্রিয়া আরম্ভ হয়েছে লাস্ট ডেট হল মে মাহর 28 তারিখ এতিয়া কাম করো এই ভিডিও ডেসক্রিপশনে দুটা লিঙ্ক পাবো লিঙ্কত ক্লিক করে নিজের নিজের মোবাইলতে অনলাইন আবেদন করব পারব লগতে ডিটেলস খিনি চাব পারব ভিডিও ডেসক্রিপশনে দুটা লিঙ্ক দিছো লিঙ্কত ক্লিক করে এতে নিজের নিজের মোবাইলতে চেক করো যদি ভিডিওটি ভাল লাগিছে লাইক করব শেয়ার করব